언제나 কিভাবে এসলি টুকরো কেলে আর তই আহি একেবারে পিছুটাল পালিহি যে দেউতা ঘর নাই সেই কারণে তো মানে নহয় মানে বাস্তানতে দাইটিয়ে লগ পাই বলে ধরম তাই ঘরত অকলে আছে ও খবর এটা লবি তুক কলে আর কি তাই মূল খবর রাখাটো তুক কব কথা কবলে আহিছ ঠিক আছে বাৰু কোৱা নাই কিন্তু মই তো তোর খবর এটা লব পাৰো কোনো দরকার নাই আর মূল খবর লওয়া মানুহৰ অভাব হোৱা নাই বুঝিছ মানে আর কোনোবাই মানে আই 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 ধৰে বিজবি ধৈল মই আহিছো তাই খবর লবলৈ তোর কিবা আপত্তি আছে আই আপত্তি নাই নাই আপত্তি নাই কিন্তু মোর আপত্তি আছে ও মোর আপত্তি আছে বুঝা নাই হ্যাঁ ঐ পাশে পাশে দশ বুলি ধরে ফোন তোর স্বভাব ভাল নয় অকল স্বভাবই নহয় কখ কাটি চরিত্র ইয়ার চরিত্র ভাল নহয় চরিত্র মানে আরে কলেজত তো সবে মোক অল্প খঙাল বুলি গরম বুলি কইছিল এই ধরম সদায় গরম আরো ধর্মকান্ত তিনি তিনি গুণ ন বুলি তোক সাধু এটা কও শুনিবি না সাধু অ এটি পুরনি সাধু তোক কলেজত পড়ার লগত মিল আছে ধুবি এটাই কাপড়ত দিবলৈ চৰিয়া এটাত নীল গুলি থৈছে বন্দা মেকুৰী এটাই জঁপিয়াই পাৰ হবলৈ যাওঁতে চৰিয়াটোত পৰি নীলা হ'ল সি মানে বন্দাই নিজকে আনবোৰ মেকুৰীতকৈ ওপৰৰ প্ৰাণী বুলি ভাবি তই একেটা ষ্টৰীকে বাৰে বাৰে কিয় কও মোক তই মোক বন্দা মেকুৰীৰ লগত তহঁতে মোৰ ভেলুটোকে বুজা নাই বন্দা বুন্দা কল যেতিয়া মই যাওঁ দে মই মানে তোৰ এটা খবৰ লবলৈ আহিলো এইবাৰ তাৰো এটা খবৰ লওঁ কি তেওঁ মোৰ কথা তেনেকে কৈছে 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 কিন্তু তাকে তই একত একে এঘাৰ বুলি ধৰি লৈ বেছি আগনাবাঢ়িবি আগবাঢ়িম পাগল হৈছ নেকি মই আহি পাইছোহে মাত্ৰ ভালকে ৰাস্তা ঘাটেই চিনি নাপাওঁ আৰু চিনি পালেও লিমিট ক্ৰছ কৰিবলৈ চেষ্টা নকৰিম আৰু এটা কথা কথা দহে দহে বিশ কৰি তোক মই এটা কথা কওঁ অহ' কংস তই মেইন কথাটো ক অঞ্জনাই কিন্তু আজিলৈকে কোনো ল'ৰাকে নিজৰ কাষ চাপিবলৈ দিয়া নাই দেই দুই তিনিটা ভাল ভাল বিয়াৰ প্ৰস্তাৱ তাই নাকচ কৰি দিছে গতিকে গতিকে পাছৰ পাছ গ'ল শূন্য কৰি মিছাতে তাইৰ কথা ভাবি সময় নষ্ট নকৰিবি তইতো চাগে ভালেই পাইছ মানে নহয় ভাতো খোৱা হ'ল নতুন আলহীক লগো পোৱা হ'ল থ থ মোৰ আৰু কাম নাই মইতো যাবই খোজা নাছিলো বৰমা জোৰ কৰি ধৰাতহে হ'ব বাৰু দে আমিতো বেয়াও পোৱা নাই তাতেই মীনানগৰ ভায়েক হ'লেতো ভালেই হয় ইমান যদি ভাল বুলি ভাবিছই তয়ে গৈ চাচি নেকি হগৈ মোক কিন্তু কাট মাৰি নাথাকিবি দেই বলক বলক মই আপোনাক লৈ যাবলৈ আহিছো হেৰি মানে মোৰ ভুলেই হ'ল নেকি কি ভুলেই হ'ল নেকি চিনা নাই জানা নাই এনেকে সোমাইছে কিয় সেইটোৱেইতো ক'ব খুজিছো বাইদেউতো ঠিকেই বুজাই দিছে তাৰপিছতো যে মই আচলতে তেওঁকহে দিবলৈ আহিছিলো নিবলৈ আহিছিল তাক নাই ঠিক সেইটো নহয় আচলতে মই মানে অঞ্জনাই আজি তাতে ভাত খোৱা কথাটো মানে সকলো ৰৈ আছেতো অঞ্জনাক মাতিবলৈ আহি আপুনি ইয়াত সোমাইছেহি তাই ঘৰটো বহুত ৰৈত দূৰৈত আৰু কি দহটা ঘৰ পাৰ হৈ সোঁফালৰ ঘৰটো দহটা ঘৰ পাৰ হৈ সোঁফালৰ ঘৰটো এটা মানে নহয় সোঁফালৰ ঘৰটোৰ কাষেৰে জেওৰাৰ কাষে যিটো ৰাস্তা গৈছে তাৰ একেবাৰে শেষৰ ঘৰটোৱে দহটা ঘৰ পাৰ হৈ সোঁফালৰ ঘৰটোৰ কাষেৰে যোৱা ৰাস্তাটোৰে গৈ শেষৰ ঘৰটো নহব মানে নহয় ইমান ওচৰ নহয় বুলি কৈছো নহয় শেষৰ ঘৰটো পাৰ হৈয়ে আপুনি এডাল শাকু পাব অঁ শাকু পালো পাৰো হলো তাৰপিছত তাৰপিছত নাকৰ পোনে পোনে গৈ থাকক পদূলিৰ মূৰত দুজোপা নাৰিকল গছ থকা ঘৰটো পালেই বুজিব সেইটোৱে অঞ্জনাৰ ঘৰ নহয় তাৰ ওচৰতো হব হব মই যাওঁ
আজি দুপৰীয়া সাজ ৰাতিহে খোৱাব যেন পাইছো। সেইখিনিতেই তোমালোকৰ ভুল হল, তাইক বিচাৰি নতুন ল'ৰাটোক পঠিয়াবই নালাগিছিল। গাঁৱৰ ৰাস্তাৰ অৱস্থাটো তোমালোকে জানাই, নাহৰৰ তলৰ ৰাস্তা, কুঁহিয়ানীৰ কাষেদি যোৱা ৰাস্তা বুলি ক'লে চহৰত থকা ল'ৰাটো বাৰু কেনেকে চিনি পাব। কিন্তু মইতো তাক ভালকৈ বুজাই দিছিলো, আৰু ইহঁতৰ ঘৰটো উলিওৱাটোনো কি টান কথাটো। বাৰু মানি লৈছো তেওঁ ইয়াৰ ৰাস্তা ঘাট চিনি নাপায়, বিচাৰি নাপালে গুচি আহিব লাগিছিল। তোমালোকে খাইবই লোৱাচোন, আৰু অকণমান দেৰি বাট চাও, নহলে মই বিচাৰ খোচা কৰিব লাগিব। নালাগে দেউতা, ইমানটো লৰা তাৰ বাট নেহেৰাই নহয়, আৰু ইহঁতৰতো এনেও দেৰিকৈ ভাত খোৱাৰ অভ্যাস আছে। আজি অৱশ্যে অলপ বেছি দেৰি হোৱা নাইনে? হাকু? কি হাকু? হাকু চিনি নাপায়? দলং, ব্ৰিজ, তাকে কোৱা নাই কিয়? ব্ৰিজ এখন আছে? হাকু? নহয় হাকু নহয়, ব্ৰিজ ব্ৰিজ আছে, ইয়াৰ পৰা 40 কিলোমিটাৰমান হ'ব। কিন্তু ব্ৰিজ কিয় লাগে? নালাগে ব্ৰিজ, নালাগে হাকু, এখন বাঁহৰ হাকু লাগে, পদূলিতে দুজোপা নাৰিকলৰ গছ থকা ঘৰৰ কাষৰ ঘৰটো লাগে, কিবা বুজিলে? বাঁহৰ হাকু, দুজোপা নাৰিকল গছ, কিন্তু